আমি অহা 22 আৰু 23 জানুৱাৰী তাৰিখত এই অধিৱেশনখনি আমি উদযাপন কৰিম। তদুপলক্ষে আজি এই অনুষ্ঠানত এই অধিৱেশনৰ প্ৰথম কাৰ্যসূচী মূল পেণ্ডেলৰ লাই খুঁটা স্থাপন। এই লাই খুঁটা স্থাপন অনুষ্ঠানটো আজি আমি আনুষ্ঠানিকভাৱে অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছোঁ। উদালবাকৰা তথা গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ আমার মূল কার্যসূচী আরম্ভ করব খুঁজছি। আমার সম্পাদক আমার প্রাক্তন সভাপতি আমার দেবেন্দ্র দাদা
আৰু ইয়াৰ অভ্যৰ্থনা কমিটিৰ সভাপতি কৰ্মীবৃন্দ আৰু সকলো উপস্থিত কামৰ গণ্যমান্য মানে লোকসকল মই মোৰ ফালৰ পৰা আজি এই অনুষ্ঠানত সকলোকে শুভেচ্ছা জনাইছোঁ আৰু এই অনুষ্ঠানটো যাতে সাফল্য মণ্ডিত হৈ আমি ৰাইজৰ আগত দাঙি ধৰিব পাৰোঁ যে আমি এটা ঐক্যবদ্ধভাৱে আছোঁ আৰু আমাৰ সেই কাৰণে আমি সকলোৱে চেষ্টাটো আশা কৰিলোঁ আৰু আজিৰ পৰা এই কাৰ্য আৰম্ভ যিটো হ'ল আমি সকলো লোকৰ পৰা সহায় সাহাৰ্য পাম বুলি আশা কৰিলোঁ এনেও আমাৰ মানুহ তাকৰীয়া সবফালৰ পৰাই গতিকে যিকেইজন আমাৰ ইয়াত উপস্থিত আছে তেখেতসকলে যেন সকলো সময়তে সহায় সহযোগিতা কৰি এই মানে যিখন অভিৱৰ্তন সেইখন যাতে সাফল্য কৰিব পাৰোঁ বা সফলভাৱে আমি সমাপন কৰিব পাৰোঁ সেইটো আশা কৰি আজিৰ এই মানে লাইভ পতা অনুষ্ঠানটো এইখিনি কৈ মোৰ বক্তব্য সামৰণি মই কৰ্মীসকলে মই সাংস্কৃতিক বিভাগলৈ দায়িত্ব প্ৰদান কৰিছোঁ বার্ষিক অধিবেশন খনি আমার এই গুহী উদালবাকরার বিষ্ণু রাভা উদ্যানত অনুষ্ঠিত হব এই অনুষ্ঠানের আজি প্রথম কার্যসূচী হিসাবে আমি লাই খুঁটা স্থাপন করল আমার সম্মানিত বিষ্ণুপ্রসাদ রাভা দেবর দ্বারা আমার আজি এই লাই খুঁটা স্থাপন হয়েছে আজির অনুষ্ঠানত আমার নিখিল রাভা জাতীয় পরিষদর সম্মানিত সভাপতি প্রমুখে বিভিন্ন কার্যকর্তাও ইয়াত উপস্থিত আছে যে আমি আশা করিম আমার এই অনুষ্ঠানটির যোগেদি গাভাসকলের যে পরম্পরাগত আমার সংস্কৃতি আছে আমার যে ধর্ম আছে আমার যে ইতিহাস আছে এই গোটেই কথাখানি আমি নিশ্চয় আমি দাঙি ধরব কারণে আমি সক্ষম হম আমি আশা করছো গুহীবাসী রাইজে অকণ্ঠভাবে আমাক সহায় সহযোগিতা করব এইখানে আমি আশা করছো মানে কার্যসূচী কেন ধরনের হব তিনদিনিয়া কার্যসূচী কেন ধরনের নমস্কার আমার নিখিল রাভা জাতীয় পরিষদর এই 36তম ত্রিবার্ষিক অধিবেশনের কার্যসূচী আসলে দুদিনিয়া হব 22 তারিখ আর 23 তারিখ জানুয়ারি গতি আমার এই কার্যসূচীত আমার অসমৰ লগতে পশ্চিমবঙ্গ আর মেঘালয়ের প্রতিনিধি সকল আমার উপস্থিত থাকিব গতি এই কার্যসূচীর বিশেষকৈ আমার প্রতিনিধি সভা ইয়াত হব আর প্রতিনিধি সভাখনত আমার নতুন কমিটি এবার হব আর প্রতিখন জিলাৰ পৰা আমার 50 গৰাকী
ইয়াত প্ৰতিনিধি উপস্থিত থাকিব তেওঁলোকৰ লগত 30% আমাৰ মহিলা প্ৰতিনিধি উপস্থিত থাকিব গতিকে এই প্ৰতিনিধি সভাত আমাৰ জাতিটোৰ বিভিন্ন জাতীয় সমস্যা সম্পৰ্কে আমাৰ পৰ্যালোচনা হ'ব আৰু আমাৰ জাতীয় পৰিষদ হিচাপে আমাৰ যিবিলাক নিজৰ জাতিগত আমাৰ ৰীতি নীতি আছে সেই ৰীতি নীতিবিলাক মানে জাতিটোক শৃংখলাবদ্ধ কৰি ৰখাৰ আমাৰ যিবিলাক ব্যৱস্থা আছে সেই সম্পৰ্কেও আমাৰ সামগ্ৰিকভাৱে আলোচনা হ'ব আৰু 23 তাৰিখত মুকলি হ'ব মুকলি সভাত আমাৰ মুখ্য অতিথি হিচাপে ডক্টৰ উমেশ পেগু মহোদয় উপস্থিত থাকিব সময়ক্ষে আমাৰ আৱাসন ছাত্ৰসংগীত পৰিষদৰ মুখ্য কাৰ্যবাহী পৰিচয় কি কয় মাননীয় পংকেশ্বৰ ৰাভা ডাঙৰীয়া উপস্থিত থাকিব সময়ক্ষে আমাৰ বিশিষ্ট নিমন্ত্ৰিত ব্যক্তিসকল উপস্থিত থাকিব আমাৰ নিখিল ৰাভা জাতীয় পৰিষদৰ লগতে আমাৰ ৰাভাসকলৰ যিমানকেইটা জাতীয় সংগঠন আছে সেই জাতীয় সংগঠনৰ মুৰব্বীসকল উপস্থিত থাকিব আৰু লগতে আমাৰ গেটাৰ গুৱাহাটীৰ বিশেষকৈ আমাৰ গুৱাহাটী জিলাৰ অন্তৰ্গত বিশিষ্ট ব্যক্তিসকল আমাৰ এই সভাত সহায় সহযোগ কৰি থাকিব লগতে আমি এই অনুষ্ঠানখন সাফল্যমণ্ডিত কৰাৰ কাৰণে আমাৰ গুৱাহাটীবাসী আমাৰ এই অঞ্চলৰ আজিৰ এই 34ম নিখিল ৰাভা জাতীয় পৰিষদৰ মানে আপোনাৰ যিটো ত্ৰিবাৰ্ষিক অধিৱেশন অধিৱেশনৰ আজি আপোনাৰ মানে লাইভ স্থাপন যিটো মূল মানে আপোনাৰ হেৰিৰ মানে আপোনাৰ পেণ্ডেলৰ লাইভ স্থাপন কৰা হ'ল আজি আৰু এই আপোনাৰ অধিৱেশনখন আমাৰ এইটো মাহৰ চলিত মাহৰ আপোনাৰ 22 আৰু 23 জানুৱাৰী তাৰিখে মানে আপোনাৰ দুদিনীয়া কাৰ্যসূচীৰে আপোনাৰ মানে আজি এই অনুষ্ঠানটো মানে চলি মানে হেৰি হ'ব আপোনাৰ কিবা কৈতো হেৰি কৰা হৈছে আৰু আয়োজন কৰা হৈছে কিমান প্ৰতিনিধি হ'ব প্ৰতিনিধি এতিয়া আমি আপোনাৰ মানে প্ৰত্যেকটা আঞ্চলিকৰ পৰা আমি 50 জনকে আমি মানে হেৰি কৰা হৈছে কিমান আঞ্চলিক আছে আমাৰ আপোনাৰ আঞ্চলিক মানে এতিয়া আপোনাৰ অসমতে হয় ঠিক আছে